এই মুহূৰ্তত আমাৰ হাতত পৰিছে ব্ৰেকিং নিউজ। নগাঁৱৰ দশন উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় ভোটগণনা কেন্দ্ৰৰ সন্মুখত উত্তপ্ত পৰিস্থিতি। মুখ্য দুৱাৰৰ সন্মুখত থকা সমৰ্থকৰ ভিৰ নিয়ন্ত্ৰণ কৰিছিল আৰক্ষীয়ে। ইয়াকে লৈ একাংশ ক্ষুব্ধ সমৰ্থকে প্ৰতিবাদমুখৰ হৈ পৰে আৰক্ষীৰ সৈতে হতাহতি হৈছে। ঘটনাস্থলীত বৰ্তমান আৰক্ষী উচ্চ পদস্থ বিষয়াসকল উপস্থিত আছে। আমি জনাইছোঁ এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ, নগাঁৱৰ দশন উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় ভোটগণনা কেন্দ্ৰৰ সন্মুখত উত্তপ্ত পৰিস্থিতি হৈছে। মুখ্য দ্বাৰৰ সন্মুখত থকা সমৰ্থকৰ ভিৰ নিয়ন্ত্ৰণ কৰিছিলে আৰক্ষী আৰু ইয়াকে লৈ ক্ষুব্ধ সমৰ্থক আৰু প্ৰতিবাদমুখৰ হৈ পৰা আৰক্ষীৰ সৈতে হতাহত। ঘটনাস্থলীত আৰক্ষীৰ উচ্চ পদস্থ বিষয়াসকল ইতিমধ্যে আহি উপস্থিত হৈছে। আমি জনাই আছোঁ পঞ্চায়ত নিৰ্বাচনৰ খবৰ আমাৰ হাতত পৰিছেহি। প্ৰাক্তন মুখ্যমন্ত্ৰী দুবাৰকৈ ৰাজ্যৰ ক্ষমতা দখল কৰা অগপৰ একালৰ প্ৰতিষ্ঠাপক সভাপতি তথা প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ নিজ সমষ্টি বৰহমপুৰ সমষ্টিৰ আমাৰ হাতত শেহতীয়া আপডেট এই মুহূৰ্তত আহি পৰিছে। প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ গৃহ সমষ্টি পুৰণি গুদামৰ পঞ্চায়তত মুখ থেকেচা খাইছে ৰাজ্যৰ প্ৰধান আঞ্চলিক দল অসম গণ পৰিষদ। পূৰ্বতে পঞ্চায়তখন আছিল অগপৰ দখলত, বৰ্তমান পঞ্চায়তখনত ৱাৰ্ড মেম্বাৰ চাৰিজনকৈ বিজেপি দলৰ ৱাৰ্ড মেম্বাৰ জয়ী হ'বলৈ সক্ষম হৈছে। কংগ্ৰেছ দলে তিনিজন ৱাৰ্ড মেম্বাৰ দখললৈ অহাৰ বিপৰীতে কিন্তু অসম গণ পৰিষদ দলে মাত্ৰ তিনিটাকৈ ৱাৰ্ডত বিজয়ী হোৱা দেখা গৈছে। আচলতে এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে যি পুৰণি গুদাম গাঁও পঞ্চায়তখন এক প্ৰকাৰে অগপৰ দখলৰ পৰা এই মুহূৰ্তত যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। যিহেতুকে আৰু ভোটগণনা চলি আছে, আমি প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো খবৰ দি যাবলৈ আমি চেষ্টা কৰিম। কিন্তু ক'ব লাগিব প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ গৃহ সমষ্টিৰ পুৰণি গুদাম পঞ্চায়তত অগপে এক প্ৰকাৰে মুখ থেকেচা খাইছে বুলি ক'লে হয়তো এই মুহূৰ্তত ভুল নহ'ব। আমি জনাই আছোঁ এই মুহূৰ্তৰ নিৰ্বাচনী বা বাতৰি, অধিক বা বাতৰি দিবলৈ আমি চেষ্টা কৰিম। আমাৰ প্ৰতিটো ৰাজ্যৰ প্ৰতিটো স্থানত আমাৰ সাংবাদিকসকল আছে। আমি প্ৰতিটো মুহূৰ্তত সকলোতকৈ সবাতোতকৈ আগত আমি দিবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত আমি বিশ্বনাথৰ কিছু খবৰ দিব বিচাৰিছোঁ। বিশ্বনাথৰ পঞ্চায়ত নিৰ্বাচন ভোটগণনা কেন্দ্ৰত অথন্তৰ ঘটিছে। খাদ্যৰ সংকটত ভোটগণনাৰ কৰ্মত ব্যস্ত চৰকাৰী কৰ্মচাৰী। আমি জনাইছোঁ এটা এই মুহূৰ্তৰ ডাঙৰ খবৰ বুলি ক'বলৈ বিশ্বনাথৰ পৰা আহিছে। বিশ্বনাথৰ পঞ্চায়ত নিৰ্বাচনৰ ভোটগণনা কেন্দ্ৰত অথন্তৰ লাগিছে। বিশ্বনাথৰ ভোটগণন কেন্দ্ৰত অৰ্থন্তৰ লাগিছে। ভোটগণনা কেন্দ্ৰত খাদ্যৰ সংকটত এতিয়া ভোটগণনাত কৰ্মত ব্যস্ত চৰকাৰী কৰ্মচাৰী পেটৰ ভোকত হাতত খালি থাল লৈ উপায়ুক্তৰ কাৰ্যালয়ত ধাৱমান হৈছে আৰু ভোটগণনাত ব্যস্ত কৰ্মচাৰী আৰু ভোট বন্ধ হৈ পৰিছে ভোটগণনা। এই মুহূৰ্তত জনাইছোঁ এটা বিগ ব্ৰেকিং নিউজ। আমাৰ হাতলৈ কিছু খবৰ আহিছে। এবাৰ নাৰায়ণপুৰৰ কিছু খবৰ দিব বিচাৰোঁ। নাৰায়ণপুৰ গাঁও পঞ্চায়তৰ বেঙেনাআটী ৱাৰ্ডত কংগ্ৰেছৰ জয় হৈছে। এই মুহূৰ্তত আমি নাৰায়ণপুৰ গাঁও পঞ্চায়তৰ কিছু খবৰ দিব বিচাৰোঁ। নাৰায়ণপুৰ গাঁও পঞ্চায়তৰ বেঙেনাআটী ৱাৰ্ডত কংগ্ৰেছৰ প্ৰাৰ্থী জয় হৈছে। নাৰায়ণপুৰ পিছলা গাঁও পঞ্চায়ত সভানেত্ৰী পদত বিজেপি দলৰ প্ৰাৰ্থী জোনমণি ভূঞাই জয়লাভ কৰিছে। এই মুহূৰ্তত জনাইছোঁ আমাৰ শেহতীয়া যি আপডেট আহিছে আমাৰ হাতলৈ নাৰায়ণপুৰৰ পৰা। আমাৰ হাতলৈ আপডেট আহিছে নাৰায়ণপুৰৰ পিছলা গাঁও পঞ্চায়তৰ সভানেত্ৰী পদৰ প্ৰাৰ্থী বিজেপি দলৰ জোনমণি ভূঞাৰ জয়লাভ কৰিছে বুলি জানিব পৰা গৈছে। আৰু এই মুহূৰ্তত বিহপুৰীয়া এটা খবৰ দি গৈছোঁ। বিহপুৰীয়া গাঁও পঞ্চায়তৰ 10 নং ৱাৰ্ডত কংগ্ৰেছৰ প্ৰাৰ্থী জয়লাভ কৰিছে বুলি জানিব পৰা গৈছে। লখিমপুৰ জিলাৰ কিছু আমি তথ্য দিব বিচাৰিম। লখিমপুৰত বৰ্তমানলৈকে ভোটগণনা অব্যাহত আছে। বৰ্তমান যি শেহতীয়া তথ্যমতে জিলাখনত বিজেপিৰ ভেটি এই মুহূৰ্তত সবল বুলি ক'ব পাৰি। সাময়িকভাৱে বিজেপিয়ে এই মুহূৰ্তলৈকে 62খন সদস্য ৱাৰ্ড সদস্য পদৰ প্ৰাৰ্থী আৰু কংগ্ৰেছ দলে 28খন আৰু অসম গণ পৰিষদে 19খন, AIDF এখন আসনত আগবাঢ়ি আহিছে বুলি জানিব পৰা গৈছে। আৰু সম্পূৰ্ণ ফলাফল লাভলৈ যথেষ্ট সময় বাকী আছে। আমি পৰৱৰ্তী সময়ত আপোনালোকক প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো খবৰ সভাটোতকৈ আগত দি থাকিবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত এই নিৰ্বাচনী বিশেষ বাতৰিৰ পৰা আমি বিদায় লৈছোঁ। পৰৱৰ্তী সময়ত সকলোতকৈ আগত আমি নিৰ্বাচনৰ যি শেহতীয়া তথ্য প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো খবৰ দি যাবলৈ চেষ্টা কৰিম। চাই থাকিব আপোনাৰ প্ৰিয় ৱেব নিউজ চেনেল নিউজ 30 অসম।